এনআরসির সময়ত বায়োমেট্রিক দি যিসকলে বর্তমানেও আধার কার্ড পোৱা নাই তেখেতলোকৰ বাবে এটা ভাল খবর লৈ আজিৰ ভিডিওটো। নমস্কার অসমবাসী রাইজ, মই রূপম গগৈ, আপোনালোকে চাই আছে অরুণোদয় অসম। আর আপোনালোকৰ বাবে এটা গুড নিউজ হয় যে যিসকল ব্যক্তিয়ে এনআরসির সময়ত বায়োমেট্রিক দিছিলে কিন্তু বায়োমেট্রিক কিবা গণ্ডগোলৰ বাবে আপোনালোকে আজি পর্যন্ত আধার কার্ড পোৱা নাই, আর সেই আধার কার্ডখন পাবৰ বাবে আপোনালোকৰ বাবে এটা শুভ সংবাদ আছে। আপোনালোকে কি কৰিব লাগিব, কেনেদৰে কৰিব লাগিব মই আপোনালোকক জনাই আছো, কিন্তু তাৰ আগত দুটামান কথা জানি লওক যে আধার কার্ডখন আপোনালোকৰ বাবে কিমান প্ৰয়োজনীয়। প্রথম কথা হল আপোনালোকৰ আধার কার্ডখন আপোনালোকৰ প্ৰতিটো ক্ষেত্ৰতে লাগে, যিকোনো স্কিমৰ ক্ষেত্ৰত আপোনালোকক আধার কার্ড লাগে। ষ্টুডেণ্টক প্ৰতিটো ক্ষেত্ৰতে আধার কার্ড লাগে, স্কলাৰশ্বিপত লাগে, ABC আইডিত লাগে, ডিজি লকাৰত লাগে, ঠিক সকলোবিলাক কামতে আপোনালোকক আধার কার্ডৰ প্ৰয়োজন। কিন্তু সেই এনআরসি বায়োমেট্রিক ইস্যুৰ বাবে আপোনালোকৰ আধার কার্ড পোৱা নাই বৰ্তমানেও। এতিয়া আপোনালোকে কি কৰিব, আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টত DC অফিচৰ ফালৰ পৰা এখন নটিচ জাৰি কৰিছে বা এটা অৰ্ডাৰ কপি জাৰি কৰিছে গাঁও প্ৰধানসকলৰ বাবে যে আপোনালোকৰ এলেকাত যিসকল ব্যক্তিৰ আধাৰ কাৰ্ড বায়োমেট্ৰিক ইছ্যুৰ বাবে ব্লকেজ হৈ আছে বা হোৱা নাই বা অন প্ৰগ্ৰেছত আছে, তেখেতলোকৰ ডাটাটো আপোনালোকে কালেক্ট কৰি চাৰ্কুল অফিচত জমা দিয়ক বুলি গাঁও প্ৰধানসকললৈ এখন অৰ্ডাৰ কপি পঠোৱা হৈছে। চাই দিছোঁ, মই আপোনালোকক দেখাই দিছোঁ। আৰু মোৰ বোধেৰে অকল ডিব্ৰুগড় ডিষ্ট্ৰিক্ট বুলি নহয়, অল অভাৰ অসমত একেই প্ৰচেছ চলিব, কাৰণ এইটো গভৰ্ণমেণ্টে এটা ভাল পদক্ষেপ লৈছে। কিয়নো এনআরসির সময়ত আধাৰ দিয়া প্ৰায় সংখ্যক মানুহৰে আধাৰ কাৰ্ড আজিও নহ'ল। সেইবাবে আপোনালোকৰ যিসকলে এনআরসির সময়ত বায়োমেট্রিক দিছিলে আৰু আপোনালোকৰ আধাৰ পোৱা নাই, আপোনালোকে অনতিপলমে আপোনাৰ গাঁও প্ৰধানক কণ্টেক্ট কৰক আৰু তেখেতক সোধক যে মই কি কৰিব লাগিব। মই আপোনালোকক কৈ দিছোঁ আপোনালোকক কি কৰিব লাগিব। আপোনালোকে যেতিয়া এনআরসির সময়ত বায়োমেট্রিক দিছিলে তেতিয়া আপোনালোকক এটা ৰিচিপ্ট দিছিলে বা এটা আধাৰৰ একনলেজমেণ্ট দিছিলে, সেই একনলেজমেণ্টটো লৈ আপুনি আপোনাৰ গাঁও প্ৰধানক কণ্টেক্ট কৰক। কিন্তু ইয়াতে এটা ক্ৰাইটেৰিয়া আছে, কোনসকল ব্যক্তিয়ে এই আধাৰ কাৰ্ডখন পাব বা বায়োমেট্রিক ইস্যু থকা কোনসকল ব্যক্তিয়ে পাব। এনআরসিত যিসকলৰ ফাইনেল ড্ৰাফ্টত নাম আহিছে কিন্তু তেখেতলোকে সেইটো টাইমত দিয়া আধাৰ কাৰ্ডত যোনটো বায়োমেট্রিক দিছিলে সেইটো হৈ তেখেতলোকে আধাৰ কাৰ্ড পোৱা নাই, তেখেতলোকেহে পাব। যাৰ ফাইনেল ড্ৰাফ্টত নাম থাকিব এনআরসিৰ, তেখেতেহে সেই তেখেতৰ নাম গাঁও প্ৰধানক জমা দিব। আপোনালোকে নিশ্চয় কথাটো বুজি পাইছে আৰু এইটো আপোনালোকৰ বাবে এটা ভাল খবৰ। আৰু আপোনালোকে যিসকল মোৰ ভিউৱাৰ্ছ হয় আপোনালোকৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, কাৰণ যিসকল মানুহৰ এনআরসি ইছ্যুৰ বাবে বায়োমেট্রিকৰ বাবে আধাৰ কাৰ্ড পোৱা নাই তেখেতলোকৰ বহুত প্ৰব্লেম হৈছে, বিশেষকৈ তেখেতলোকৰ ল'ৰা ছোৱালীৰ বেছি প্ৰব্লেম হৈছে। গাৰ্জেনে স্কিম পাওক নেপাওক সেইটো বেলেগ কথা, কিন্তু এজন ষ্টুডেণ্ট বা তেখেতলোকৰ ল'ৰা ছোৱালীয়ে যদি আধাৰ কাৰ্ড হোৱা নাই কিন্তু সেই ল'ৰা ছোৱালীকেইটাই স্কলাৰশ্বিপ নাপায়। চ' কিছুমান মেধাৱী ছাত্ৰ ছাত্ৰীও পঢ়ি আছে যিসকলৰ আধাৰ কাৰ্ডৰ বাবে স্কলাৰশ্বিপত এণ্ট্ৰি নাই, ABC ID নাই, তেখেতলোকৰ বহুত শিক্ষাৰ ক্ষেত্ৰত তেখেতলোকৰ বহুত প্ৰব্লেম হৈছে। চ' আপোনালোকক ৰিকুৱেষ্ট কৰিম যে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। আৰু ইয়াৰ মূল ইনফৰ্মেশ্যনটো এটাই, যদি আপোনালোকক মানে যদি আপোনালোকৰ এনআরসির সময়ত বায়োমেট্রিক দি যদি আপোনালোকে আধাৰ কাৰ্ড নাই পোৱা তেনেহলে অনতিপলমে আপোনালোকে গাঁও প্ৰধানক কণ্টেক্ট কৰক আৰু আপোনালোকৰ ডাটা জমা দিয়ক আৰু আপোনাৰ সেই নোহোৱা আধাৰ কাৰ্ডখন আপোনালোকে ঠিক কৰি লওক বা আপোনালোকৰ সেইখন ভাল কৰি দিয়া হ'ব বা আধাৰ কাৰ্ড আপোনালোকক জেনেৰেট কৰা হ'ব। চ' আজিৰ ভিডিঅ'টো ইমানেই, পুনৰ লগ পাম অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, ধন্যবাদ, জয় আই অসম।